অর্থনৈতিক ভাবে আমি আন্দোলন করবো লাগবে আমার ঠিক আছে, কিন্তু এনেকুৱা যেটা কমিটি কৰি আজি সভাখনত উপস্থিত তাই কেনেকে দেশ ব্যৱসায় কৰিবলৈ ডিমাপুৰ নেতৃত্ব আছে, এন জি অ' বিষয়াসকল আছে, শিৱসাগৰ জিলাতে সংগঠিত হোৱা এটা নারী নির্যাতনের ঘটনাক আজি আমি এনেদরে সময়গত হব লগা হয়েছে। এখন আমি যুঁজ দিব লাগবে যি পর্যন্ত এই ছাত্রীগুলোকে ন্যায় নিপায়। আমি প্রথম সেইটাকে এটা 2 ছেপ্টেম্বর দিনাখন অনাথ আশ্রমৰ পৰা যি তিনিগৰাকী কন্যা পলায়ন কৰিছিলে তেওঁলোকক উদ্ধাৰ কৰি আমি চি ডাব্লিউ জিৰ যোগেদি আৰক্ষী প্ৰশাসনক চমজা দিছিলোঁ। সেয়ে আজি আমি এটা যৌথভাৱে আমি দাবী কৰিছোঁ চি বি আই তদন্ত, চি বি আই তদন্ত হ'ব লাগে আৰু এই ফাষ্টটেগ কোডত পৰাগ গোস্বামীৰ বিচাৰ হ'ব লাগে আৰু চি ডাব্লিউ চিখন যিখন কমিটি আছে আমাৰ শিৱসাগৰ জিলাত সেইখন ৰাজনৈতিক মুক্ত হ'ব লাগে।